নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোকৰ সকলোকে আকৌ স্বাগতম জনাইছোঁ আমাৰ এই ইউটিউব চেনেললৈ। বন্ধু বান্ধৱীসকল, অসম চৰকাৰৰ অধীনত এপ্লাই অনলাইন চলিব 14 ফেব্ৰুৱাৰীৰ পৰা। তো যিসকল বন্ধু নাইবা বান্ধৱীয়ে দশম শ্ৰেণী অৰ্থাৎ যিসকলে 10 পাছ কৰিছে তেওঁলোকে এইসমূহ পোষ্টত আবেদন কৰি ল'ব পাৰিব। তো বন্ধু বান্ধৱীসকল, ইয়াৰে ফুল ইনফৰ্মেশ্যনটো চাবলৈ আমাৰ অফিচিয়েল ৱেবছাইটলৈ আহিব, www.sahayakassam.in। আপোনালোকে গুগলত এবাৰ চাৰ্চ কৰিব। তো ইয়াতে দৈনিক অসম চৰকাৰৰ চাকৰি সম্বন্ধীয় আপোনালোকে নিউজবোৰ চাব পাৰিব আমাৰ অফিচিয়েল ৱেবছাইটতে। চৰকাৰী চাকৰিৰ বিজ্ঞাপন সকলোতকৈ আগত চাবলৈ আমাৰ চেনেলটি আপোনালোকে ছাবস্ক্ৰাইব কৰিব, আৰু যিটো বেল ন'টিফিকেশ্যন আছে সেইটি দবাই থ'ব আপোনালোকে একেবাৰে নাপাহৰিব। তো এই পেজখনৰ লিংক বাৰু বন্ধু বান্ধৱীসকল এই ভিডিঅ'ৰ ডেছক্ৰিপশ্যন বক্সত থাকিব, সেই লিংকত ক্লিক কৰি ডাইৰেক্ট আপুনি এই পেজখনলৈ আহি যাব পাৰে। তো এই এডভাৰ্টাইজমেণ্টটো আহিছে বন্ধু বান্ধৱীসকল ডাইৰেক্টৰেট অৱ টেকনিকেল এডুকেশ্যন আসাম, অৰ্থাৎ চমুকৈ ক'ব গ'লে DTE। ইয়াতে নাম্বাৰ অফ ভেকেঞ্চি মুকলি কৰা হৈছে, মাত্ৰ 5টা পোষ্ট আছে। জব টাইপটো চাব গ'লে অসম চৰকাৰৰ চাকৰি, জব লোকেশ্যনটো চাব গ'লে অসমতে হ'ব। এপ্লাই মোড অৰ্থাৎ আবেদন কেনেকৈ কৰিব, অনলাইন মাধ্যমেৰে কৰিব লাগিব আপোনালোকে আবেদন। ইয়াৰে অন্তিম তাৰিখ দিয়া হৈছে 25 ফেব্ৰুৱাৰীৰ ভিতৰত আপোনালোকে এইসমূহ পোষ্টত আবেদন কৰি ল'ব লাগিব। তো যিকেইটা প্ৰথম পোষ্ট মুকলি কৰা আছে, ইয়াতে একাউণ্টেণ্ট, এইসমূহত বন্ধু বান্ধৱীসকল হাই কোৱালিফিকেশ্যন বিচৰা আছে, যদি আছে আপোনালোকে এইসমূহ পোষ্ট চাই ল'ব। তো ইয়াৰ লগতে আমাৰ অফিচিয়েল হোৱাটছআপ গ্ৰুপ আৰু টেলিগ্ৰাম গ্ৰুপৰ লিংক দিয়া আছে, আপোনালোকে জইন হৈ ল'ব হোৱাটছআপ গ্ৰুপতো। নতুন নতুন চৰকাৰী চাকৰিবোৰ ইনফৰ্মেশ্যনবোৰ আগতীয়াকৈ আপোনালোকে হোৱাটছআপৰ জৰিয়তে লাভ কৰিব। বন্ধু বান্ধৱীসকল, 3 নম্বৰ পোষ্টটোৰ বাবে আপোনালোকে গ্ৰেজুৱেট পাছ কৰা হ'ব লাগিব কমাৰ্চৰ পৰা। তো ইয়াতো বন্ধু বান্ধৱীসকল 55% আপোনালোকৰ মাৰ্ক থাকিব লাগিব। তো ইয়াৰ লগতে কম্পিউটাৰ ডিপ্ল'মা বিচৰা আছে, যদি আছে আপোনালোকে 3 নম্বৰ পোষ্টটোত আবেদন কৰিব পাৰিব। 4 নম্বৰ পোষ্টটোৰ বাবে বন্ধু বান্ধৱীসকল গ্ৰেজুৱেট পাছ হ'লে আপোনালোকে আবেদন কৰিব পাৰিব, কিন্তু ইয়াৰ লগতে কম্পিউটাৰ ডিপ্ল'মা বিচৰা আছে, আপোনালোকৰ মিনিমাম 6 মাহৰ কম্পিউটাৰ ডিপ্ল'মা বিচৰা হৈছে। একেবাৰে শেষৰ পোষ্টটোৰ নাম হৈছে গ্ৰেড ফ'ৰ ষ্টাফ, ইয়াতে এটা পদ মুকলি কৰা আছে। ইয়াতে যিসকলে 10 পাছ কৰিছে তেওঁলোকে আবেদন কৰিব পাৰিব। তো ইয়াৰ বাবে বন্ধু বান্ধৱীসকল 45 মাৰ্ক আপোনালোকৰ হ'ব লাগিব, তেতিয়াহে আপুনি এইসমূহ পোষ্টত আবেদন কৰিব পাৰিব। তো ইয়াৰ লগতে বন্ধু বান্ধৱীসকল আপোনালোকৰ দৰমহা দিয়া হ'ব 15,000 টকা প্ৰতি মাহে আপোনালোকক প্ৰদান কৰা হ'ব। বয়সৰ সীমাও ধৰি দিয়া হৈছে, মেক্সিমাম বয়স আপোনালোকৰ 40ৰ ওপৰত হ'ব নালাগিব। এতিয়া আপোনালোকে এইসমূহ পোষ্টত আবেদন কেনেকৈ কৰিব, ইয়াতে আবেদন কৰিবলৈ হ'লে বন্ধু বান্ধৱীসকল আপোনালোকে অফিচিয়েল ৱেবছাইট ভিজিট কৰিব লাগিব, DTE Assam.gov.in। ইয়াৰে অফিচিয়েল ৱেবছাইট হয়, ইম্পৰ্টেণ্ট লিংক গমে পালে। ইয়াৰে অনলাইন আবেদন ষ্টাৰ্ট হ'ব 14 ফেব্ৰুৱাৰীৰ পৰা, আৰু লাষ্ট ডেটটো চাব গ'লে 25 ফেব্ৰুৱাৰী 2023লৈকে আবেদন প্ৰক্ৰিয়াখিনি চলি থাকিব। ইম্পৰ্টেণ্ট লিংকসমূহ ইয়াতে দিয়া আছে। অফিচিয়েল এডভাৰ্টাইজমেণ্টখন আপোনালোকে যিটো ক্লিক হেয়াৰ অপশ্যন আছে ইয়াতে ক্লিক কৰি অফিচিয়েল এডভাৰ্টাইজমেণ্টখন এবাৰ চাই ল'ব। আৰু অনলাইন এপ্লিকেশ্যন 14 ফেব্ৰুৱাৰীৰ পৰা ষ্টাৰ্ট হ'ব, অফিচিয়েল ৱেবছাইটৰো লিংক দিয়া আছে, যদি আপোনালোকে ভিজিট কৰিব বিচাৰে ভিজিট কৰি ল'ব পাৰে। তো ভিডিঅ'টোত যাচে তাহৰো ইনফৰ্মেশ্যন আছিল বন্ধু বান্ধৱীসকল, যদি ভিডিঅ'টো চাই ভাল পালে এটা লাইক নিশ্চয় কৰিব, আৰু এনেকুৱা ধৰণৰ জব আপডেটবোৰ পাই থাকিবলৈ আমাৰ ইউটিউব চেনেলটি আপোনালোকে ছাবস্ক্ৰাইব কৰিব।